কৈছে হাত বিক বলে Welcome back to my YouTube channel. So, sorry, all of background music soli ase amar pisfele. So, jehetu aji mur tenuka khub plan nasile je moi aji kiba vlog korim. But etu mor pasot korisu. Moi apnalokok dekhuam aru video kini. So, aji hothat plan hol moi jehetu Rajashree ghorle goisilu aru tai ganib bolu to tai kole ki aji mor vlog banam aji mor thonokot khana banam. तो भाविल तहत ब्लग बनाब मैं किसान अपना देखा बिहाइंड द सीन्स सो भिडिओ स्टार्ट करो हठात हुआ तो मैं जिम्मे पार अपने देखा ट्राई करम सो स्किप नक भिडिओ चाह जा मोर 9K हो गल तो तारे थैंक यू सो माच अति सोकाले 10K हम लगे जल्दी जल्दी जोने जो मैं सबसक्राइब करा ना जल्दी गई पे तलते आज सबसक्राइब बटन तो इतना गई सबसक्राइब कर लो जाते जल्दी जल्दी 10K है और इतना भिडिओ स्टार्ट कर आम आसो इतना बर्तमान नयनतारा और बर्तमान इतना आम शपिंग चलिए मोरत आम बैदे बजार कर सदा मोर तय और मैं इतना देखा अपना कि लम भाषा कि खुआ आज आम दांगिबो पारिसा ने मोर एटा किनु कमे होइसे की की लला दिया लगे सेमन चटनी मंचूरियन चटनी तो आरु एसे आजे खावबो माने बेल पेपर्स तो हटिया ऑर्डर दियो मु फोन कर आज हेतु रिजल्ट माने देखवाई दिसु हसाके बेजे ताई हसाके बनाय वाह वाह डिजाइन सना बहुयसु हो नाय बहाव आते उठि दिले आमी सॉस बिसाइ बनाय আমার হৈ গল বজার তাই ললে বস্তু এতিয়া বনাবগে তো বনুয়া খিনি কিন্তু মোর ব্লগত না যায় বল বনুয়া খিনি তাহাতৰ নিজৰ ব্লগত যাব আৰু এতিয়া আমি কত যাম তাৰে কাৰণে ऊर हो गलो न जीत घर शिफ्ट करल 6 माइल मैंने खोज काढ़ जागिया है तो बेसि दिगदार हो गए ना रिक्सा पाए ना गाड़ी पाए पाए बट आम निनिये बारे तो आम पेडल जा पेडल मार मार और हाथ इन टुकुला मानने टुकुला टुकुला तो इतना घर जा घर गई देखा फाइनली पेडल मार मार घर पालोहि बेसि एकदम रंगा पड़ गल हाथ पलिथिन दांगी दांगी इन आधार एक देखी पा ना घर मोरू हाथ मोर हाथ मोर इतने की रिंग लाइट जीत मोर रिंग लाइट तो आगे आम घर मैं तो आगे बहुत दिन मूर आनिल बेचेरा मैं मिस कर रिंग लाइट कि मिस कर भाव आज एक प्लेन ना मैं ब्लग कर ब्लग और आलो घर तो आज हठात देखा आज मोर हाथ बिक बोले जा तुम किचेन जो दिया আমার কুক পেনক আজি স্পেশালি মাতিলো বনাবলে আর এটা আহিলে বহি আছে ইয়াত কিন্তু তোমার মানে চাকা
তাই মোক এটা চকলেট দিছে আৰু এটা এটো দিছিল এটো খাই দিয়া শেষ হ'ল দিছে আৰু নিজলৈ কি আনিলি দেখা জেমছ চ' মই আৰু আপোনালোকক দেখুৱাম আৰু যিহেতু আজি ইয়াতে দুটা ব্লক হ'ব এটা এহেঁতৰ এটা মোৰ তাকাই চলিছে ইয়াতে মানে একচুৱেলি মোৰ একো প্লেন নাছিলে যে মই কিবা আজি ব্লগ বনাম মানে হঠাৎ মই তাহাঁতৰ ঘৰলৈ গ'লোঁ এতিয়া তাইক আনিবৰ কাৰণে ত' ভাবিলোঁ তাই গ'লে মই আজি তহঁতৰ ঘৰত চিকেন যিহেতু মই বহুত দিন ব্লগ কৰা নাছিলোঁ মানে ভাবি আছিলোঁ কি বনাম কি বনাম আৰু যিহেতু ঘৰতে চিফ্ট কৰিলোঁ বহুত বিজিও আছিলোঁ ত' মই সেইকাৰণে বনাব পৰা নাছিলোঁ ত' ভাবিলোঁ আজি চুৰ কৰোঁ সিহঁতৰ পৰা সেইকাৰণে বনালোঁ আৰু মই যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাম বাকীখিনি যোনখিনি নেদেখুৱাওঁ সেইখিনি তাহাঁতৰ ব্লগত চাব হাই ইয়াতে বহুত দিগদাৰ আছে অলৰেডি দুটা দুটা ব্লগ চলি আছে আৰু মোক কেমেৰামেন বনাইছে এইফালে মই নিজে এইফালে মই নিজে বনাবলৈ ষ্টাৰ্ট দিওঁ আৰু এইফালে এইফালে চাওঁ এইফালে কেমেৰা ধৰিব লগা হৈছে আৰু এতিয়া মোৰ উপায় নাই তাহাঁতৰ ব্লগটো ময়ে কৰিব লগা হৈছে ক্ৰেডিটটো মই পাম আমাৰ এখেত ষ্টাৰ্ট হৈ গ'ল এতিয়া বনাব বাকী বনোৱাখিনি কিন্তু ইহঁতৰ ব্লগত যাব নহ'লে আমাৰ কাজিয়া হৈ গৈছে ইয়াতে ক'ত দুটা তিনিটা তোৰো আহি আছে ন অতি সোনকালে অ'কে তুমি বনোৱা ষ্টাৰ্ট দিয়া মই যাওঁ বাই বাই চ' আমাৰ বোলে খানা বনি আছে আৰু মই এতিয়া পাকঘৰৰ পৰা ওলাই যাওঁ চ' তাই যি বনাব মই সেয়া দেখাম টেষ্ট কৰিম দেন মই আপোনালোকক মই এইখিনি জাজ কৰি পিনি মই ক'ম কেনেকুৱা হৈছে কি কৰিছো পিঁয়াজ চিয়াজ কাটা দেখি যাব চব আৰু চিকেনটো ধুই দিছো আৰু কি বুলি কয় তাৰ ওপৰত সেইবোৰ এৰাই দিছো চিকেনটো মই আছিলো বুলি কৈ দিয়া চিকেনটো পিংগলে আনিছে বাৰু গঁৰালৰ পৰা তেখেতে আনিলে আৰু ধোৱা মেলা মই কৰিলোঁ আৰু বনোৱা মেলা এতিয়া ৰাজেশ্ৰী কৰিব চ' বাই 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 অ'কে মই এতিয়া খাওঁ দেন মই এতিয়া অলপ ৰেষ্ট ল'ম যিহেতু বহুত টোপনি লাগিছে তাহাঁতি এতিয়া খানা বনাব খানা বনোৱাৰ পিছত মই তাতে খাবলৈ যাম উঠি যাম ত' মই এতিয়া শুই লওঁ অলপ আপোনালোকে চাই থাকোঁ বাই আৰু খানা বোলে বনি আছে তাহাঁতৰ ব্লগ এক্সট্ৰা আৰু আজি আমাৰ ঘৰ আলহীও আছে ৰাজশ্ৰী ফেমিলিও আছে মোৰ লগত আছে এতিয়া আণ্টি মানে খোৱা খিজি হাই আণ্টি লাষ্ট কৰিছে মই আপোনালোকক আৰু দেখুৱাই যাব পাৰোঁ কি কি কৰোঁ চ' চাই থাকোঁ আচ্ছা এতিয়া আমাৰ খানা তেখেতৰ বনোৱা হৈ গ'ল আৰু এতিয়া পাৰ্লাৰৰ কাম চলি আছে যিহেতু মই আপোনালোকক কৈছিলোঁ তা সদায় মোক থ্ৰেডিং ৰাজশ্ৰীয়ে কৰি দিয়ে আৰু আজি আপোনালোকক দেখুৱাম লাইভ দেখুৱাম যিহেতু মোৰ আজি ওৱান ইয়েৰ বেছি হ'ল ন থ্ৰেডিং মানে মই পাৰ্লাৰত থ্ৰেডিং নকৰা ওৱান ইয়েৰ বেছি হ'ল আৰু আজি তাই মোক আকৌ মানে মোৰ যেতিয়াই থ্ৰেডিংখিনি অলপ আকৌ হেৰি হয় তেতিয়া ওলায় মই তাইকে কওঁ ৰাজশ্ৰী মোক আকৌ থ্ৰেডিং ওলাইছে থ্ৰেডিং কৰিব চ' আজি তাই মোক থ্ৰেডিং কৰি দিব ফোনটো ধৰিবলৈ দিগদাৰ হৈছে তই এটা কাম কৰ্টেণ্ট মই লগাই দিছোঁ
সো ফাইনালি মো ট্রেনিং হওয়ার পর আজি বহুত দিনৰ মূৰত আমাৰ দেখে সব অলৰাউণ্ডাৰ খানা বনাব তাৰপিছত মোকটো সব কৰি দিয়ে ট্ৰেনিং পাই চুলি মোৰ যে যোনবোৰ কালাৰ কৰা চুলি হেয়াৰ কাট সব তাই কৰে আৰু এইখিনি লাষ্ট মই যোনটো কাট কৰিছিলোঁ তাইয়ে কৰি দিছিলে তাহাঁতৰ ঘৰত দে কাটি দিওঁ মানে আৰু এনেকুৱা আমাৰ হঠাৎ হয় ন পেটবোৰ সব এনেকুৱা লগে যে আৰু আগৰবাৰ কবি থাকোঁ কৈ থাকোঁ কোনোবাক ইনষ্টাগ্ৰামত দেখি কিনে এইটো কালাৰ ভাল লাগিব এইটো কালাৰ ভাল লাগিব যি পাৰিলে নীলা বগা সব কৰি দিম মানে সব কাট কৰিব নোৱাৰো ন মোক কৰিব মোৰ চুলিয়ে নাই ইমান কৰোঁ সেইকাৰণে মোৰ মডেল হিচাপে মানে সব আৰু মই মানে চুলি কাটিলে এনেই বেলেগে যদি কাটে মানে মই চাই থাকোঁ বাট তাই কাটিলে মই চকু মুঠি বহি থাকিব পাৰোঁ কাৰণ মানে তাইবোৰ ইমানখিনি ট্ৰাষ্ট আছে যে যি কাটিব ভালেই কাটিব আৰু বেছি চুলি নাকাটে চ' ইমানেই আৰু ব্লগটোকে হেক কৰিলে ব্লগটো চাগে বেছি দীঘল নহ'বও পাৰে কাৰণ তাই এতিয়া যাবগৈ আৰু তাইৰ মাকোটো আহিছে মাকোটো এতিয়া যাবগৈ আৰু তাইক থাকিব নিদিয়ে যিহেতু আমি ইয়াক চিফ্ট কৰিলোঁ এতিয়া নতুন কেইটা বস্তু চস্তু অনা হোৱা নাই কিন্তু ইয়াতে আছোঁ আমি লাহে যেতিয়া বস্তুবোৰ আহিব তেতিয়া মই আহিম তাইও আহিব আৰু লগতে হোম টুৰ ব্লগো আহি আছে অতি সোনকালে চব মই লওঁ মই ৰুমটোৰ ভিডিঅ' দিম অতি সোনকালে এতিয়াতো ৰুমটো খালী হৈ আছে দেখিছে এনেকুৱা মেট্ৰেছত বহি আছোঁ ভিক্ষাৰীকাই চ' বহুত গৰম লাগিছে ইয়াত ফেন নাই আৰু এতিয়া ব্লগটো হেক কৰিম যদি চাই ভাল পাইছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ আৰু অতি সোনকালে আপোনালোকে আহিব তাই হাতত চিলি চিকেন খাবলৈ বহুত টেষ্টি বনাইছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক না ছাবস্ক্ৰাইব কৰি দিওঁ আৰু মোৰ চেনেলটো যোনে যোনে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই কৰি দিয়ক জলদি জলদি 10K হ'ব লাগে তই তাৰ ডেছক্ৰিপশ্যন আমাৰ চেনেল লিংক দি হ'ব মই দি দিম তহঁতিও দিব লাগিব অ'কে চ' আকৌ লগ পাম বাই বাই